আজি আপোনালোকৰ ওচৰত মই খুব ধুনীয়া কালাৰফুল এটা ৰেচিপি লৈ আহিছোঁ, কাশ্মীৰী পোলাও। কাশ্মীৰী পোলাও বনাবৰ কাৰণে আপোনাৰ এখন পেনত এক চামুচ ঘি ল'ব, তাতে আপোনাৰ কাটি থোৱা আপোনাৰ কাজু আৰু এলমণ্ড ফ্ৰাই কৰি ল'ব, গোল্ডেন ব্ৰাউন হোৱাৰলৈকে ফ্ৰাই কৰিব। গোল্ডেন হৈ যাওঁতে আপুনি ঘিৰ পৰা উঠাই ল'ব, তাতে এতিয়া আপোনাৰ কিচমিচ ফ্ৰাই কৰি ল'ব। কিচমিচখিনি ধুনীয়াকৈ যেতিয়া ফুলি যাব তেতিয়া ঘিৰ পৰা উঠাই ল'ব। এতিয়া সেইখিনিতে আপোনাৰ ফাইনলি চপড আনিয়নছখিনি এড কৰিব। আনিয়নছখিনি আপুনি ল' ফ্লেমত লাহে লাহেকৈ আপোনাৰ গোল্ডেন হোৱালৈকে ফ্ৰাই কৰিব। এনেকৈ ফ্ৰাই নকৰি পেলাই আপোনাৰ বেছিকৈ তেল লৈ পেলাই বা ৰিফাইনত আপোনাৰ ভালকৈ গোল্ডেন হোৱাকৈও কৰিব পাৰে। মই অলপ কম ঘিতে কৰিবলৈ প্ৰিফাৰ কৰিলোঁ আজি। সেইখন পেনতে এতিয়া 3 চামুচ আপুনি ঘি লৈ ল'ব, তাতে আপোনাৰ চিনামন, কাৰ্ডামম, ক্লোভছ আৰু ব্লেক কাৰ্ডামম লৈ পেলাই ফ্ৰাই কৰি পেলাই বাচমতি চাউল মই ধুই পেলাই আধা ঘণ্টালৈকে তিয়াই থৈছিলোঁ সেই চাউলখিনি লৈ ল'ব। ইয়াত মই এতিয়া 3 কাপ চাউল লৈছিলোঁ। আপোনালোকে আপোনালোকৰ প্ৰিফাৰেঞ্চৰ মতে যিমানৰ কাৰণে বনাব খুজিছে সিমান ল'ব পাৰে। চাউলখিনি অকণমান ৰোষ্ট কৰি পেলাই তাত আপোনাৰ একৰ্ডিং টু টেষ্ট অকণমান নিমখ লৈ ল'ব। নিমখটো অকণমান কম হ'লে ইয়াতে ভাল হয় খাবলৈ। এতিয়া আপোনাৰ মই গৰম গাখীৰতে কেশৰ আৰু ফুড কালাৰ তিয়াই থৈছিলোঁ সেয়া লৈ ল'ব। সেইখিনি দি পেলাই ধুনীয়াকৈ লৰাই ল'ব চাউলখিনি, আৰু লৰাই লোৱাৰ পিছত তাতে আৰু 1 কাপ গাখীৰ এড কৰি দিব। এতিয়া আপোনাৰ যিমানখিনি চাউল লৈছিলে তাৰ ডাবল কোৱাণ্টিটিৰ আপুনি পানী এড কৰিব, গৰম পানী। আচ্ছা, ধুনীয়াকৈ লৰাই পেলাই কভাৰ কৰি পেলাই চাউলখিনি সিজিবলৈ থৈ দিব। মাজে মাজে আপুনি চেক কৰিব যাতে চাউলখিনি ধুনীয়াকৈ ফ্লাফ আপ হৈছে আপোনাৰ আৰু এটা এটা গ্ৰেইন ছেপাৰেট হৈ আছে। যেতিয়া দেখিছে যে চাউলখিনি 90% কুক হৈ গৈছে তাতে 2 চামুচ ঘি এড কৰি দিব আৰু আৰু এড কৰাৰ পিছত ঢাকি পেলাই আৰু 4-5 মিনিটৰ কাৰণে সিজিব দিব। চাওকচোন কি ধুনীয়া লাগিছে চাউলখিনি এটা এটা গ্ৰেইনকৈ ছেপাৰেট হৈ গৈছে। এতিয়া ইয়াৰ ওপৰত ফ্ৰাই কৰি থোৱা আনিয়নছখিনি, আপোনাৰ কাজু আৰু এলমণ্ড ফ্ৰাই কৰি থোৱাখিনি, তাৰপিছত কিচমিচ, তাৰপিছত আপোনাৰ পমিগ্ৰেনেট, তাৰপিছত আপোনাৰ কাটি থোৱা পাইনএপল, তাৰপিছত আপোনাৰ লাষ্টত কৰিয়েণ্ডাৰ, চপ কৰিয়েণ্ডাৰ দি দিব। দি পেলাই ধুনীয়াকৈ লৰাই দিব। চাওকচোন কেনেকুৱা ধুনীয়া লাগিছে কাশ্মীৰী পোলাওখিনি। কাশ্মীৰী পোলাও ভেজ আৰু নন ভেজ দুটাৰ লগতে ছাৰ্ভ কৰিব পাৰে। আজি মই ইয়াৰ লগত পনীৰ বাটাৰ মচলা দিছোঁ, খুব ধুনীয়া কম্বিনেশ্যন। ছাৰ্ভ কৰোঁতে ওপৰৰ পৰা এক্সট্ৰাকৈ মই পাইনএপল আৰু পমিগ্ৰেনেট দি পেলাই ছাৰ্ভ কৰিছোঁ। আশা কৰোঁ আপোনালোকৰো ভাল লাগিব এবাৰ বনাই চাব ৰেচিপিটো। খুব টেষ্টি, খুব ৰিফ্ৰেছিং। এনেকুৱা বহুতো ৰেচিপি লৈ আমি আহি থাকিম। চাই থাকক ইনফৰ্মেলি ছাবি, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বাই বাই এণ্ড টেক কেয়াৰ।